So guys, Flipkart recommended 2026 on new vacancy আহিছে প্ৰায় 18000 approx. So যদি আপোনালোকে ইয়াৰ বাবে মানে eligibility যেহেতু আপোনালোকে চাই ল'ব পাৰিব ভিডিওটোৰ পৰা তো আপোনালোকে যদি ইয়াৰ এপ্লাই কৰিব বিচাৰে Flipkart যোনটো ৰিকমেন্ড আহিছে সো ইয়াৰ অৰ্গানাইজেচনটো হৈছে Flipkartৰ যোনটো পিকাৰৰ আহিছে ডেলিভাৰী বয় আহিছে ডেলিভাৰী এক্সিকিউটিভ and engineer associate operation executive customer service executive finance manager security officer sales department accountant packing boy manager assistant warehouse keeper graduate trainer engineer and other various jobs post is nishoy dekha paise 18000 approx so 18000 plus ase yat vacancy baki apply that online mode hoy yat apuni all india male female সকলে apply কৰিব পাৰিব ইয়াৰ যোনটো মিনিমাম এজ হৈছে 18 বছৰ পৰা লৈছে ইয়াক এপ্লাই কৰিব পাৰিব 18 বছৰ বয়সৰ পৰা আৰু ম্যাক্সিমাম এজ হৈছে নীল ইয়াৰ মানে নো লিমিট হয় আপোনালোকে কোনো লিমিট নাই আপোনাৰ এপ্লাই কৰিব পাৰিব ইয়াৰ যোনটো জেনাৰেল ওবিসি হক এসটি এসটি হক কোনো পইচা দিব নালাগে 1 টকাও আপোনাৰটো বিলকুল ফ্ৰী হয় So guys, ইয়াৰ এপ্লাই মোডটো হৈছে অনলাইন আপোনালোকে ইয়াত অনলাইন এপ্লাই কৰিব লাগিব আৰু আপোনালোকে ইয়াত এটা ইন্টাৰভিউ দিব লাগিব যোনটো সিলেকশন প্ৰসেস হয় ইয়াত আপোনালোকে এটা যোনটো আপোনালোকে ইন্টাৰভিউ এটা হ'ব আপোনাৰ টেষ্ট ল'ব টেষ্টৰ অফিস পাস কৰাৰ পিছত যোনটো এডুকেশন কোৱালিফিকেশন হ'ব এডুকেশন কোৱালিফিকেশন যোনটো ক্যান্ডিডেট should have passed 10 12 গ্ৰেজুৱেচন from মানে যিকোনো এখন ইউনিভাৰ্সিটি বা বোৰ্ডৰ পৰা আপুনি পাস কৰা হ'লে হ'ল আপোনাৰ বাকি ইম্পৰ্টেন্ট ডকুমেন্ট হৈছে আপোনাৰ ৰিজিউম লাগিব পাসপোৰ্ট সাইজৰ ফটো লাগিব সিগনেচাৰ লাগিব যোনটো আইডেন্টি প্ৰুফ এড্ৰেছ প্ৰুফ লাগিব certificate লাগিব bank account হল লাগিব বাকি how to apply for Flipkart recommend 2026 আপোনালোকে কেনেদৰে এপ্লাই কৰিব এটো ভিডিও মানে আপোনালোকে যোনটো নোটিছটো হয় নোটিছটো এবাৰ চাই ল'ব পাৰে আপোনাৰ ষ্টাৰ্টিং ডেট যেহেতু 17 মাৰ্চৰ পৰা ষ্টাৰ্টিং হৈ গ'ল আৰু বাকি লাষ্ট ডেট বুলি ক'বলৈ গ'লে 27 তাৰিখে এটো লাষ্ট ডেট হয় সো আপোনাৰ এপ্লাই মোডটো নিশ্চয় দেখা পাইছে তেনেহলে আপোনালোকে এটো ডিসক্লেমাৰটো হয় ডিসক্লেমাৰটো এবাৰ ভালদৰে চাই ল'ব যোনটো এটো অফিচিয়েল ৱেবসাইট হয় ৱেবসাইটত গৈ পিছে আপোনালোকে যাব পাৰিব মই তলত ডেসক্ৰিপচনৰ লিংকটো দি দিম তাৰ পৰা আপুনি যাব পাৰিব তো ভিডিওটো কেনেকুৱা লাগিলে কমেন্ট সেকশনত জনাব নাপাহৰিব ধন্যবাদ